কলাগুরু বিষ্ণুরাভাৰ অনুষ্ঠানৰ নামত বহুৱালী গাড়ীৰ পোহৰত পাতিলে সাংস্কৃতিক অনুষ্ঠান। সন্ধিয়াৰ পৰা কাপোৰ কানি পিন্ধি অনুষ্ঠান পৰিৱেশন কৰিবলৈ ৰৈ থাকিল নিশা 10:30 বজালৈকে। শিৱসাগৰ সাংস্কৃতিক মহাসভাৰ অনুষ্ঠানত নিশা সৃষ্টি হল অপ্ৰীতিকৰ পৰিস্থিতিৰ। সদৌ অসম ভিত্তিৰ এটা প্ৰগ্ৰেম পাতি সেই প্ৰগ্ৰেমটো তেওঁ কোনো জেনেৰেটৰ ব্যৱস্থা নকৰিলে, দিনৰ দিনটো কাৰেণ্ট নাইকিয়া আৰু এতিয়া গধূলিৰ পৰা ধৰক কাৰেণ্ট কেইবাবাৰো গৈছে। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ কেন্দ্ৰীয় স্মৃতিচাৰণ অনুষ্ঠানৰ নামত নিশা এপৰলৈকে ৰখাই থলে ৰাইজক। কমিটিৰ কাৰ্যকৰ্তাৰ মূৰ্খামিৰ বাবে নিশা 10:30টালৈকে অনুষ্ঠিত নহ'ল শিশুসকলৰ সাজপাৰ প্ৰতিযোগিতা। 10:30টাৰ পৰা আৰম্ভ হৈ এতিয়া একো শেষেই নহ'লে, আল্টিমেটলি ৰিজাল্টে নোলালে। তাৰ কাৰণে দায়ী কোন? যোনে পাতিছে এখন এৰেঞ্জ কৰিছে কম্পিটিশ্যনখন তেওঁ দায়ী, গোটেই সমূহ সদস্য তাৰ লগত যোন জড়িত তেওঁলোকৰ তেওঁলোক দায়ী। তাৰমানে ৰৈ ৰৈ ৰাইজৰ অৱশেষত ধৈৰ্যৰ বান্ধ ছিঙি বিষ্ণুৰাভা স্মৃতিচাৰণ অনুষ্ঠানৰ সামৰণি অনুষ্ঠানত সৃষ্টি হল উত্তপ্ত পৰিস্থিতিৰ। শিৱসাগৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা অনুষ্ঠানটোত কমিটিৰ বিষয়ববীয়াৰ বাবে গতিঘটি হল কণ কণ শিশুৰ লগতে অভিভাৱকসকলৰ। কমিটিয়ে আনকি নিশা 10:30 বজালৈকে পোহৰৰ সুব্যৱস্থাই কৰিব পৰা নাছিল। ভোকে পিয়াহে ঘণ্টাৰ পিছত ঘণ্টা বহি থকা প্ৰতিযোগী শিশুসকলৰ অৱস্থা কাহি গ'ল। কমিটিৰ বিষয়ববীয়াসকল ইমানেই অকৰ্মণ্য আছিল যে নিশা জেনেৰেটৰৰ ব্যৱস্থা নকৰি গাড়ীৰ লাইট জ্বলাই কাৰ্যসূচী অনুষ্ঠিত কৰে। ইয়াকে লৈ উপস্থিত ৰাইজ ক্ষুব্ধ হৈ পৰে, হতাহতি হয় আয়োজকৰ সৈতে। সাংস্কৃতিক মহাসভা অসমৰ শিৱসাগৰ জিলাৰ সম্পাদক ত্ৰৈলোক্য দত্তৰ বিৰুদ্ধে উত্থাপন কৰিছে বহুকেইটা অভিযোগ। শেষত এটা সিদ্ধান্ত ল'লে, মাত্ৰ এটা গ্ৰুপ থাকি গ'ল। তেতিয়া তেওঁলোকে সৰু ল'ৰা ছোৱালীখিনি যে বহুত দেৰিৰ পৰা তাৰমানে ওলাই মেলি ৰেডি হৈ আছিলে, তেওঁলোকে এটাই সিদ্ধান্ত ল'লে কথা বতৰা পাতি যে ল'ৰা ছোৱালীখিনিৰ যাতে মনত ক্ষোভ বা দুখ নালাগক, সেইটো কাৰণে তেওঁলোকে গাড়ীৰ লাইটৰ পোহৰত হ'লেও লাইটটো অন কৰি হ'লেও তাৰমানে ষ্টেজত প্ৰগ্ৰেম কৰাটোৰ কথা তেওঁলোকে ভাবিলে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কলাগুৰু বিষ্ণুৰাভাৰ অনুষ্ঠানৰ নামত বহুৱালী গাড়ীৰ পোহৰত পাতিলে সাংস্কৃতিক অনুষ্ঠান। সন্ধিয়াৰ পৰা কাপোৰ কানি পিন্ধি অনুষ্ঠান পৰিৱেশন কৰিবলৈ ৰৈ থাকিল নিশা 10:30 বজালৈকে। শিৱসাগৰ সাংস্কৃতিক মহাসভাৰ অনুষ্ঠানত নিশা সৃষ্টি হল অপ্ৰীতিকৰ পৰিস্থিতিৰ। সদৌ অসম ভিত্তিৰ এটা প্ৰগ্ৰেম পাতি সেই প্ৰগ্ৰেমটো তেওঁ কোনো জেনেৰেটৰ ব্যৱস্থা নকৰিলে, দিনৰ দিনটো কাৰেণ্ট নাইকিয়া আৰু এতিয়া গধূলিৰ পৰা ধৰক কাৰেণ্ট কেইবাবাৰো গৈছে। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ কেন্দ্ৰীয় স্মৃতিচাৰণ অনুষ্ঠানৰ নামত নিশা এপৰলৈকে ৰখাই থলে ৰাইজক। কমিটিৰ কাৰ্যকৰ্তাৰ মূৰ্খামিৰ বাবে নিশা 10:30টালৈকে অনুষ্ঠিত নহ'ল শিশুসকলৰ সাজপাৰ প্ৰতিযোগিতা। 10:30টাৰ পৰা আৰম্ভ হৈ এতিয়া একো শেষেই নহ'লে, আল্টিমেটলি ৰিজাল্টে নোলালে। তাৰ কাৰণে দায়ী কোন? যোনে পাতিছে এখন এৰেঞ্জ কৰিছে কম্পিটিশ্যনখন তেওঁ দায়ী, গোটেই সমূহ সদস্য তাৰ লগত যোন জড়িত তেওঁলোকৰ তেওঁলোক দায়ী। তাৰমানে ৰৈ ৰৈ ৰাইজৰ অৱশেষত ধৈৰ্যৰ বান্ধ ছিঙি বিষ্ণুৰাভা স্মৃতিচাৰণ অনুষ্ঠানৰ সামৰণি অনুষ্ঠানত সৃষ্টি হল উত্তপ্ত পৰিস্থিতিৰ। শিৱসাগৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা অনুষ্ঠানটোত কমিটিৰ বিষয়ববীয়াৰ বাবে গতিঘটি হল কণ কণ শিশুৰ লগতে অভিভাৱকসকলৰ। কমিটিয়ে আনকি নিশা 10:30 বজালৈকে পোহৰৰ সুব্যৱস্থাই কৰিব পৰা নাছিল। ভোকে পিয়াহে ঘণ্টাৰ পিছত ঘণ্টা বহি থকা প্ৰতিযোগী শিশুসকলৰ অৱস্থা কাহি গ'ল। কমিটিৰ বিষয়ববীয়াসকল ইমানেই অকৰ্মণ্য আছিল যে নিশা জেনেৰেটৰৰ ব্যৱস্থা নকৰি গাড়ীৰ লাইট জ্বলাই কাৰ্যসূচী অনুষ্ঠিত কৰে। ইয়াকে লৈ উপস্থিত ৰাইজ ক্ষুব্ধ হৈ পৰে, হতাহতি হয় আয়োজকৰ সৈতে। সাংস্কৃতিক মহাসভা অসমৰ শিৱসাগৰ জিলাৰ সম্পাদক ত্ৰৈলোক্য দত্তৰ বিৰুদ্ধে উত্থাপন কৰিছে বহুকেইটা অভিযোগ। শেষত এটা সিদ্ধান্ত ল'লে, মাত্ৰ এটা গ্ৰুপ থাকি গ'ল। তেতিয়া তেওঁলোকে সৰু ল'ৰা ছোৱালীখিনি যে বহুত দেৰিৰ পৰা তাৰমানে ওলাই মেলি ৰেডি হৈ আছিলে, তেওঁলোকে এটাই সিদ্ধান্ত ল'লে কথা বতৰা পাতি যে ল'ৰা ছোৱালীখিনিৰ যাতে মনত ক্ষোভ বা দুখ নালাগক, সেইটো কাৰণে তেওঁলোকে গাড়ীৰ লাইটৰ পোহৰত হ'লেও লাইটটো অন কৰি হ'লেও তাৰমানে ষ্টেজত প্ৰগ্ৰেম কৰাটোৰ কথা তেওঁলোকে ভাবিলে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।